নমস্কাৰ কি খবৰ সকলোৰে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনালোঁ সবৰ খবৰ ভালেই হ'ব দিয়কচোন আৰু বিহু চিহু গ'ল পূৰা পিঠা পনা খাই আছে নেকি আৰু এতিয়া আকৌ কৰিমগঞ্জ আহি গ'লোঁ ঘৰৰ পৰা একদমেই মানে এইবাৰ ভাল লগা নাই আহি অকণমান মিলিব পৰা নাই উপায়টো নাই আৰু থাকিব লাগিব কালি আহিলোঁ ৰাতিপুৱা 8 মান বজাত পালোঁ মানে 21 তাৰিখে 8 মান বজাত পালোঁ আহি কালি দিনটো পূৰা শুলোঁ আৰু আজি গোটেই কালিৰ ভিডিঅ'টো মানে চাইছেই চাগে মানে এইটো ভিডিঅ' আপলোড হোৱালৈকে সেইটো আপলোড হৈ যাব গতিকে আপোনালোকে চাবই চাগে তো এতিয়া আমি আজি মানে আমাৰ ক্লাছ নাই আজি যিহেতু ৰাম মন্দিৰ অযোধ্যা ৰাম মন্দিৰ মানে হেৰিব অপেনিং বুলিয়ে কৈছোঁ আৰু ফুলচুল নধৰিব গাইজ ফুলচুল নধৰিব কৈছোঁ আৰু ইমান বেছি নাজানো যিহেতুকে তো এতিয়া আমি আজি বন্ধ আছে আমাৰ ক্লাছ চবটো বন্ধ আছে চবেই জানে সেইকাৰণে আজি আমাৰ গোটেইবোৰ লেতেৰা হৈছে যিহেতু বেডশ্বীট চেডশ্বীট চব মানে চাৰ্ফত দি দিছোঁ কালি ধুব লাগিব কালিও আমাৰ বন্ধ আছে কালি নেতাজী দিব সেই বন্ধ মানে বন্ধ কিন্তু আমাক মানে আমি গম নাপাওঁ ভালকৈ বন্ধ যে থাকিব নাজানো গতিকে আমি টিকেট কাটি দিলোঁ আহিবলগীয়া হৈ গ'ল উপায় নাই তো এতিয়া বাজিলে 12টা আৰু 12টা বজাত আমি খাব লৈছোঁ গাখীৰ আৰু চিৰা গাখীৰ আৰু চিৰা দেখুৱাই এয়া গাখীৰ এন চিৰা লগতে লাড়ু মানে মিঠৈৰ যে নাৰিকল লাড়ু আমি এবিধা লাড়ু এইবোৰ লৈ আহিছিলোঁ না মানে চেনি নাই গতিকে এয়ে লৈ আহিছোঁ উপায় নে এই খাওঁ আৰু সেইফালে হিমাশ্ৰীয়ে বনাই আছে হেৰি অ'টছ তাই অ'টছ খাব তো আমি গাখীৰ আৰু চিৰাখিনি খাই আমি এতিয়া বজাৰ কৰিব যাম মানে কপি চপি কিবা কিবি বহুত কিনিবলগীয়া আছে লগতে আমাৰ গেলামালো নাই গাইজ সেইবোৰ আনিব লাগিব তো চাই থাকিব ভিডিঅ'টো গেলামাল হে গেলামালে আৰু বাদ দি ৰেচন গাইজ ৰেচন এহঁতৰ ভাষা বেলেগ মোৰ ভাষা তাকে গাখীৰ আৰু এইফালে গাখীৰ কালি বিহুই লৈ অহা ঘৰৰ পৰা এইফালে চেনিৰ জেগাত আমি নাৰিকলৰ লাড়ু কম বুদ্ধি নহয় আমাৰো আৰু হিমু একবাৰ দেখা দিয়া মই উঠি যাব মন নাই মোৰ দেখা দিয়া হিমু এতিয়া ওলালো বজাৰ কৰিবৰ কাৰণে ওলালো আমি তিনিওটাই এতিয়া মানে নাজানো দোকান চোকান খোলা আছে নে নাই থাকিব লাগে বাৰু তো বলক আৰু আপোনালোকো মোৰ লগতে আমাৰ মিছন ষ্টাৰ্ট দি দিলোঁ মানে আমি খোজকাঢ়িয়ে চব কৰোঁ বেছি দূৰ নহয় বাৰু আৰু গাইছ ইমান গাড়ী আহি থাকে ইয়াতে মানে তো ইহঁতে এতিয়া বুক ষ্টল চাই আছে ক'ত আছে ওচৰত মই সিহঁতৰ লগতে যাই থাকোঁ আৰু ৰাইজ এইবিলাকত মোৰ মানে হেৰি নাই এয়া চাই আছে এতিয়া আহি গৈছোঁ এম বাজাৰ অকণমান কিবা কিবি চাওঁ আৰু এই গ্লাছখন পাই কিনে মানে এৰিয়ে দিয়া নাই য'তে নহওক গ্লাছ লাগিবই আৰু আমাৰ ফটো মৰা নাই আমি এইবাৰ আহিছোঁ ক'ত সোমাই গৈছে চাচোন তাই মই কোনটো ল'ম তুলাম নেকি চাচোন নাই দে মই তুলাম না চাচোন আহি গৈছোঁ ট্ৰায়েল ৰুমত আহি কিনে এয়া কাপোৰ চাপোৰ উলিয়াই এইবিলাক ল'লোঁ মানে বেগ লৈছোঁ বেগকেইটাৰ বহুত প্ৰয়োজন হৈ আছিল সেইবাবে হ'ব দে আৰু ধুনীয়াকৈ এতিয়া পিন্ধি চাওঁ ৰ'ব ৰ'ব মোৰ পিছফালৰ পৰা চাওঁ ৰ'ব এটা এটা বেয়া এটা জমনি গাইছ ইয়াতে ইয়াতে কি মানে কেৰি বেগটো সুধিব লাগিব তেতিয়াহে দে মানে এনেই নেদে আমাৰ সিফালে কিন্তু কেৰি বেগটো ৰাখি থৈ দে কেনেকুৱা মানে একদম ভাল লগা নাই গাইছ আমাৰ সিফালৰ দৰে একদমেই নহয় তো বলক আৰু বজাৰ কৰিলোঁ আৰু হাতে হাতে এতিয়া আকৌ চব্জি বজাৰৰ পৰা ওলাই এতিয়া আমি আহিছোঁ বজাৰৰ মেইন বস্তুকেইটা নিবলৈ মানে আমাৰ কামটো আছিল যে কপি নিব লাগে গতিকে আহি গ'লোঁ কিতাপৰ দোকান আৰু এয়া ল'লোঁ গোটেইকেইটাৰ কাৰণে কপি কপি কিনি ল'লোঁ আৰু এয়া অৱস্থা চাওক হিমুৰ অৱস্থা চাওক গাই আনবা নালাগিছিল বহুত বেয়া মানে ওজন হৈছে এতিয়া উপায় নাই কপিকেইখন লৈ এতিয়া আমি আহিছোঁ চব্জিৰ বজাৰত মানে চব্জিও লাগিব যিহেতুকে এসপ্তাহৰ কাৰণে গোটেইখিনি লৈ লওঁ পাই গ'লোঁ কিন্তু এটা কথা হৈছে এই বহিমুখা দাঙি দাঙি গাইছ লৈ আহিলোঁ বেটাৰীত নাহিলোঁ তথাপিতো নাহিলোঁ আমি মানে খোজকাঢ়ি কি আৰু ইমান
iman bharal hoy guys khus khari ahibo pora jaga hini kiyote 100 taka loy kiyo aru ami 100 taka ta u ahiye bagil to itia aku ami room bisari jam sage na janu baro itia loke aru bazar huai nai ro sabji tab chi anai nai aku ekhini te gol gutei paisa guys gutei paisa gol uf bhabai nai silu iman paisa jabo boli beya gel ami aku room bisari bisari itia ঘুরি আছো ওর পরাতত তোর পরাতত মই চিনা আমি একেবারে কি কথা খাব লৈছো আৰু আজিৰ দিনটো এনেকে খেদালো ও ভিডিওটো চালে চাই কেনে পালে জনাব আৰু হে কেটা নতুন পেন্ট গাইস হাফ পেন আমি আনিছো থৈ দিছো তিনটা একে আনিছো ভাল হ'ল কি নহলে হ'ল আৰু উপায় নাই গৈতিয়া ভাত খাও আৰু ভিডিওটো ক্লিক কৰো যদি ভিডিওটো ভাল পালে লাইক শেয়ার কমেন্ট আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব আজিলৈ বাই বাই আকৌ নতুন নতুন ভিডিও লৈ আহিম মানে কালিও দিনটো ঘৰতে থাকিম এতিয়া মানে ভাত খাওঁ আমি অকণ মানে লিখা মেলা কৰো শেষ কৰিছিলোঁ আকৌ লাষ্টৰখিনি দেখুৱাই দিলোঁ দিয়ক আৰু আজি যিহেতু দিনটো দেখুৱাইছিলোঁ গতিকে আজিলৈ বাই।